আজি এটা ফাগুনৰ কবিতা গাম। ফাগুন অহাৰ ঠিক আগে আগে এই কবিতাটোৰ আৰম্ভ হৈছিল। লগ পোৱাৰ আগলৈকে ফাগুন মোৰ কোনো নাছিল। তেওঁৰ ঘাট আৰু মোৰ বাট পৃথক আছিল। লগ পোৱাৰ আগলৈকে ফাগুনৰ পছুৱাই ভঙা নাছিল মোৰ উৰুখা পজা। ফাগুনৰ বাবে সলনি হৈ থাকিব পাৰে ভাল পোৱাৰ ঠিকনা। কেতিয়াবা যদি অলপ আগতে এৰি থৈ যোৱা বৰষুণ জাক থুকুচিতাই বিচাৰি পাই নিজকে, কেতিয়াবা ৰুমৰ কাষৰ শালিকী হালৰ দেও দি গোৱা নুবুজা মাতত। ফাগুন কেতিয়াবা গুচি যায় নীলা অটো ৰিক্সা এখনত। আচৰিত, ফাগুনে কিন্তু বেয়া পাব নাজানে। ছাইড বেগৰ পৰা ডাৰ্ক চকলেট এটা উলিয়াই ফাগুনে পাগলি থাকিব পাৰে দুখ ভাগৰ। মোৰ এটা ডাঙৰ সপোন আছে। সপোনটো হয়তো অদ্ভুত, অথচ মোৰ বাবে আদি। আনৰ বাবে এখন ঘৰ হ'ব পাৰেনে? আনে তাত সপোন দেখিব পাৰেনে? হয়তো পাৰে, হয়তো নোৱাৰে। তথাপিতো মই দেখোঁ, যি দেউদি যায় মোৰ ওপৰেদি, সি মোক কেতিয়াও আমনি নকৰে। এনেকৈয়ে সদায় খিলখিলাই উঠে ফাগুন, আৰু মই তাইৰ হাতত গুজি দিওঁ একোটাকৈ ডাৰ্ক চকলেট।